নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম চলি সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক দশম শ্ৰেণীৰ সেবাই অনুষ্ঠিত কৰা যি পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষা যি বাতিল কৰা হ'ল ইয়াৰ কাৰণটো হৈছে মাজনিশা সাধাৰণ বিজ্ঞানৰ যি প্ৰশ্ন কাকত সেই প্ৰশ্ন কাকত ফাদিল হ'ল পৰীক্ষা বাতিল কৰিবলগীয়া হ'ল প্ৰায় 4.5 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হয় দশম শ্ৰেণীৰ পৰীক্ষাত অসমত যি পৰীক্ষা সেবাই অনুষ্ঠিত কৰে আজি দশম শ্ৰেণী যিসকল অৱগত হোৱা নাছিল মাজনিশা তেওঁলোক পৰীক্ষা দিবলৈ আহিছিল আৰু পৰীক্ষা কেন্দ্ৰৰ পৰা তেওঁলোক ঘূৰি যাবলগীয়া হ'ল এই সমগ্ৰ বিষয়টোৱে বহুকিটা প্ৰশ্ন অৱতাৰণা কৰিছে বহুকিটা গুৰুত্বপূৰ্ণ প্ৰশ্ন বিশেষকৈ সিবিএসইৰ সৈতে সময় আহি পৰিছে সিবিএসইৰ সৈতে তুলনা কৰা সেবাক আৰু সমগ্ৰ দেশতে সিবিএসই হওক বা আইসিএসই হওক বা যিসমূহ ৰাজ্যিক বোৰ্ডসমূহ আছে সেই বোৰ্ডসমূহৰ যিবোৰ বেষ্ট প্ৰেক্টিছ আছে সেইবোৰ সেবাই এডপ্ট কিয় নকৰে এই এক ডাঙৰ প্ৰশ্ন আৰু বহুকিটা প্ৰশ্নৰ অৱতাৰণা হৈছে তাৰ ভিতৰত মূল কেইটামান প্ৰশ্ন আমি বাছি লৈছো যিকিটা প্ৰশ্নৰ সন্ধান আমি এই এতিয়াৰ পৰা আৰম্ভ হোৱা 57 মিনিটৰ আমাৰ এই টকশ্বত বিচাৰিম প্ৰথম প্ৰশ্নটো হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা পতাৰ যি অৰ্হতা যি কম্পিটেন্সিৰ প্ৰয়োজন এই কম্পিটেন্সি হেৰুৱাই পেলাইছে নেকি সেবাই পৌৰাণিক প্ৰক্ৰিয়াৰে সেবাই পৰীক্ষা অনুষ্ঠিত কৰে নেকি আৰু যি কমিটি গঠন কৰা হৈছিল বিশেষজ্ঞ কমিটি সেবাৰ সংস্কাৰৰ কাৰণে সেই কমিটিৰ তিনিখন কমিটি গঠন কৰা হৈছিল কমিটিয়ে যি পৰামৰ্শ দিছিল সেই পৰামৰ্শ কাৰ্যকৰী কৰা নহল কিয় কাৰণ কোনোবাই ষড়যন্ত্ৰ কৰিছে নেকি সেবাক ধ্বংস কৰিবলৈ যাতে ৰাজহুৱা খণ্ডৰ চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহ ধ্বংস কৰিব পৰা যায় আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহক মুনাফা লুটিবলৈ এক পথাৰৰ সৃষ্টি কৰিব পৰা যায় পুনৰ কৈছো সিবিএসইয়ে যদি পাৰে সেবাই কিয় নৰে 2018 চনত সিবিএসইৰ দশম শ্ৰেণীৰ ম্যাথমেটিক্সৰ পেপাৰ আৰু দ্বাদশ শ্ৰেণীৰ ইকনমিক্সৰ পেপাৰ লিক হৈছিল কিন্তু তাৰ পিছত 5 বছৰত কিন্তু সিবিএসই এনে কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে যাৰ ফলস্বৰূপে সিবিএসইৰ পৰীক্ষাটো আজিৰ তাৰিখত এক প্ৰকাৰ লিক প্ৰুফ বুলি ক'ব পৰা যায় সেবাই যি ধৰণে প্ৰশ্ন কাকত বিতৰণ কৰে এক স্থানৰ পৰা অন্য স্থানলৈ উদাহৰণস্বৰূপে পুলিচ থানাৰ পৰা প্ৰশ্ন কাকত পৰীক্ষা কেন্দ্ৰলৈ যায় সমগ্ৰ প্ৰক্ৰিয়াটো পৌৰাণিক নেকি সমগ্ৰ প্ৰক্ৰিয়াটো আজিৰ দিনত যি ধৰণে বিজ্ঞানসন্মতভাৱে চলিব লাগে বা প্ৰযুক্তি যি ধৰণে ব্যৱহাৰ কৰিব লাগে সেই ধৰণে প্ৰযুক্তিৰ ব্যৱহাৰ কৰা নহয় নেকি এনে বেমেজেলেৰে সেবাক ধ্বংস কৰিব খোজা হৈছে নেকি এই মুহূৰ্তৰ এইটোৱে ডাঙৰ প্ৰশ্ন বাৰম্বাৰ কিয় ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা হয় আৰু হেতালি খেলা এই সকল কোন আৰু আমি বুজি পাওঁ এটা পৰীক্ষা কেৱল বিশেষকৈ বোৰ্ড এক্সামবোৰ কেৱল সেবাই অনুষ্ঠিত নকৰে এই গোটেই পৰীক্ষাটো অনুষ্ঠিত কৰাত জড়িত হৈ থাকে পুলিচ প্ৰশাসন জিলা প্ৰশাসন সকলো গতিকে সেবা কিন্তু কোঅৰ্ডিনেটৰ সেবা কিন্তু নোডেল এজেন্সি এই সকলো প্ৰতিষ্ঠানৰ সৈতে কোঅৰ্ডিনেট কৰাৰ দায়িত্ব সেবাৰ তেনেস্থলত সেবাই কিয় কোঅৰ্ডিনেট কৰিব পৰা নাই নেকি যাৰ ফলশ্ৰুতিত এই পেপাৰ লিক হৈছে আৰু পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে প্ৰিয় দৰ্শক এইবোৰ প্ৰশ্নৰ আমি উত্তৰ বিচাৰিম আমাৰ সৈতে ষ্টুডিঅত সংযুক্ত হৈ আছে দেৱজিৎ মহন্ত বিজেপিৰ মুখপাত্ৰ নিহাৰঞ্জন কলিতা ডক্টৰ নিহাৰঞ্জন কলিতা অৰ্থনীতিৰ প্ৰফেসৰ আমাৰ সৈতে সংযুক্ত হৈ আছে জাভেদ আখতাৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ আমাৰ সৈতে সংযুক্ত হৈ আছে লক্ষ্ণৌৰ পৰা অশোক গাংগুলী তেওঁ প্ৰাক্তন অধ্যক্ষ সিবিএসইৰ আমাৰ সৈতে সংযুক্ত হ'ব মহসিন খান কংগ্ৰেছৰ নেতা আমাৰ সৈতে সংযুক্ত হ'ব কিছু সময়ৰ পিছত শংকৰজ্যোতি বৰুৱা আসুৰ জেনেৰেল সেক্ৰেটাৰী আমাৰ সৈতে সংযুক্ত হ'ব ত্ৰিদীপ ভাগৱতী কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সভাপতি গতিকে মই পুনে অশোক গাংগুলীৰ ওচৰলৈ যাব বিচাৰিম আৰু এই মুহূৰ্তত মই আমাৰ কথোপকথনখিনি ইংৰাজীত কৰিম কাৰণ অসমীয়া বোধগম্য নহয় গাংগুলী ডাঙৰীয়াই গাংগুলী মিষ্টাৰ গাংগুলী welcome to our show can you hear me thank you yes I'm hearing you first of all sir yes sir as you are aware of the news that took place in Assam this general science paper got leak of class 10 examination which is conducted essentially by Assam State Board my question to you is CBSE has been instrumental in reforming the examination system when the board exam is conducted for class 10 and 12 as you know the district administration is involved and but the board whether it is CBSE or the state board is mainly the nodal agency or the coordinator tell us how to ensure a procedure whereby we can have a clean leak proof examination system okay you know it's very unfortunate incident which has happened actually today one thing I must make it clear that we are actually conducting board examination in the 21st century and we are handling the new generation of examinees that is their generation Z but we are still conducting this board examination with the mindset of 20th century so this mindset has to be changed first of all because no, it raises the very validity reliability and the credibility of the board's examinations which are essential ingredients of a board examination the first of all we must need to see how whether we have the single set of question papers or we are using the multiple set in a state when you are conducting when the variables is so large and we are conducting state wise examination
we need to have a multiple set of question papers, number one, and number two, at least in important subjects, and number two, different codes. Say at one point of time, we need to have a different set of question papers in the same examination hall. That's the one important thing. And number second, that we need to have a plan B. Unless and until in such a board examination, external examination, if we do not have a plan B, and we are only going with a one set of things mindset, then this may fall flat. So it is very important to have the multiple. Sir, Mr. Ganguly, what could be the plan B? Mr. Ganguly, if the paper if the question paper is leaked in the midnight and the examination is in the morning, what could be the plan B in such short duration of time? Yeah, no, it is possible. It is possible. Plan B means that the very important thing that the storage of the question papers and there is very distribution to the examination center is very important. We need to send the question papers in the morning of the day when the examinations are going to be held, not before, because we usually send the question papers about 3, 4, or even a week back. In the same morning, the question papers has to be sent to the examination center. And if we have the examination, the paper have been leaked in to be sent from, sir, to be sent from, but I must, sir, but the thing is, in Assam, that practice is being followed from the police thana, from the police station. The question papers are sent to the examination center in the morning itself. Fine. But then we have the plan the B. question papers are kept in police station for. No, we plan B, right, sir? No, we can have the question papers in the police thana. We can have the question papers in the commercial scheduled banks also. The plan B, that important subject like general science, the mathematics, where the sensitivity is very high, the stakes are very high. We need to have a plan B, a different set of question papers to be kept at different place. And in case of need, we can use those plan B system. That is number second. And number third is very important. You know that we do not know how the question papers have been leaked. It must have been taken out from the envelope, and then it has been written in the handwritten, and then the question paper is again been put into the same envelope, and it is pasted from bottom or from side. So this is very important that the printing of the question papers is very distribution to the custodian, to the police thanas or to the banks, and its final distribution to the examination center on the very day when the examinations are going to be conducted. These are the 3 steps which is very important. If we are sending in advance the question papers or we are keeping it at place where the storage is not appropriate, the paper must have been taken out from the envelope. The number 3 is how the question papers is being put into the envelope. It should not be different layers. I think if you, in the earlier days, in the last century, we used to send the oil in the cloth envelope itself and put it in the envelope. This will not work now. So we need to have a different layers of the envelopes so that question papers cannot be taken out so easily. So my question is that it is very important that we conduct the board examinations across the state or even pan-India. It is very important that we need to have a multiple set of question papers. So if one paper has been leaked, so only one part, entire examination will not be cancelled. Other examination will go on. Only one part or one district will be affected. So unless and until we do this multiple set of question papers, nothing will work out. Right, sir. I'll come to you again. These are some of the reforms taken by CBSE, although there was a case of paper leak in 2018, but more or less for last 5 years, CBSE is in... I know that. Technical... CBSE, I'll come to you again, sir. Just give me some moments. Okay. Use of... There are 2 questions, use of technology and exchange of ideas between different boards. I'll come to you, sir. There are other panelists in my show, so I'll request you to be with us for some time. I'll come to you again, sir. মই পুনে Debojit Mohanto আপোনাৰ ওচৰলৈ আহিম এটা
বিষয় চৰ্চালৈ আহিছে বিশেষকৈ ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই সেই কথাটো কৈছে বিশেষকৈ সেবাক ধ্বংস কৰি দিয়াৰ এটা ষড়যন্ত্ৰ চলিছে বুলি তেওঁ ক'ব বিচাৰে তেওঁ কৈছে বৰ্তমানৰ যিজন চেয়াৰমেন তেওঁ বহু বছৰ ধৰি সেই পদবীতে আছে আৰু বিশেষকৈ সেবাক ধ্বংস কৰি অসমৰ যিবোৰ চৰকাৰী খণ্ডৰ বিদ্যালয় যিবোৰ বিদ্যালয়ত অসমীয়া মাধ্যমত পাঠদান কৰোৱা হয় সেই বিদ্যালয়সমূহ ধ্বংস কৰি দিয়াৰ এক প্ৰৱণতাৰ সৃষ্টি হৈছে আৰু বিশেষকৈ গোটেই প্ৰক্ৰিয়াটোত ব্যক্তিগত খণ্ডৰ মুনাফাৰ এটা বিষয় সোমাই আছে আপুনি কেনেদৰে এই গোটেই প্ৰক্ৰিয়াটো বিশ্লেষণ কৰে প্ৰথমতে যি কুৱেশ্যন পেপাৰ প্ৰশ্নকাকত লিক হৈছে সেইটো অতি দুৰ্ভাগ্যজনক আৰু ভাৰতীয় জনতা পাৰ্টিৰ সাহসিক দলৰ প্ৰতিনিধি হিচাপে মই তাক গৰিহণা দিছোঁ আৰু এই প্ৰশ্নকাকত ফাদিলৰ লগত জড়িত যেহেতু তদন্তক CIDক দিয়া হৈছে গতিকে CIDৰ জৰিয়তে উপযুক্ত দোষীক বিচাৰ কৰি উলিয়াই আটাইতকৈ কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক যাতে অনাগত সময়ত কোনো মানুহে এনে ধৰণৰ কোনো দুষ্কাৰ্যৰ লগত জড়িত হোৱাৰ কাৰণে বহুতবাৰ চিন্তা কৰিবলগীয়া হয় যেটো প্ৰশ্ন আপুনি খুদিছে সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াৰ কথাক লৈ হয় আংশিকভাৱে তেওঁ এখিনি কথা কৈছে বা তেনে ধৰণৰ তেওঁ মন্তব্য দিছে হয় সেবা আমি যদি চাও ধ্বংস কৰাৰ কথাটো যদি চাই 2016 চনৰ পৰা এতিয়ালৈকে আমাৰ বিজেপি নেতৃত্বাধীন চৰকাৰৰ প্ৰথমটো কাৰ্যকালত আৰু এতিয়াৰ দ্বিতীয়টো কাৰ্যকালত আটাইতকৈ বেছি নিয়োগ কৰা সংস্থাপন দিয়া আমি য'ত দিছো হেতু হল শিক্ষা খণ্ড প্ৰায় 40000 শিক্ষকক নিয়োগ কৰা হৈছে যদি আমাৰ অভিপ্ৰায় ধ্বংস কৰাৰে থাকিলে 40000 শিক্ষকক নিয়োগ কৰা কথাটো ঠিকই কিন্তু সেবাৰ যিসকল সেবাৰ নেতৃত্ব দিছিল তেওঁলোকৰ এটা অভিযোগ সেই শিক্ষকসকলক ট্ৰেইন কৰা নহয় তেওঁ শিক্ষকসকলক প্ৰশিক্ষণ দিয়াৰ এক প্ৰক্ৰিয়া সেই প্ৰশিক্ষণ দিয়া নহয় তেওঁলোকক তেনে ধৰণৰ এক অভিযোগ আছে একদম স্পেসিফিক মই আপুনি আজিৰ কথাটোত মই স্পেসিফিক দুটা কথা ক'ব বিচাৰিছো হয় এটা কথা হৈছিল সেবাই কেনেদৰে পৰীক্ষা যিখিনি দৰ্শকে চাই আছে কোট বিষয়টো কোট আহিছে এই যে কোৱেশ্চন পেপাৰ লিক বেকৈ যিখন কেনসেল কৰা হল বিজ্ঞানৰ প্ৰথম কি হয় যেতিয়া এখন কোৱেশ্চন পেপাৰ সেট কৰা হয় হে সেট কৰাৰ পিছত সেইখন শুদ্ধ হৈ আছে নে নাই মডাৰেটৰৰ ওচৰত যায় আৰু মডাৰেটৰৰ পিছত সেইখন আমাৰ প্ৰিন্ট কৰাৰ পিছত পুলিশ কাষ্টডিয়ানৰ ওচৰত পুলিশৰ ৰাখা হয় আৰু তাৰ পিছত অসমত এতিয়ালৈকে আজি ডেটত 972টা সেন্টাৰ আছে 912টা সেন্টাৰ আছে সেই সেন্টাৰৰ সেন্টাৰ হেড বিলাকক উপযুক্ত ট্ৰেইনিংৰ পিছত কোৱেশ্চন পেপাৰখন যিটো সেন্টাৰত যিদিনা পৰীক্ষা হ'ব সেই দিনা পঠোৱা হয় আৰু দুজন স্যাম্পল হিচাপত দুজনকৈ শিক্ষাৰ্থীক অৰ্থাৎ যে পৰীক্ষাত অৱতীৰ্ণ হ'ব দুজন ছাত্ৰ বা ছাত্ৰীৰ সন্মুখত কোৱেশ্চন পেপাৰখন খোলা হয় আৰু ৰেকৰ্ডেড ষ্টেটমেন্ট লোৱা হয় এটা কথাটো হৈছে আমাৰ কোৱেশ্চন পেপাৰখন প্ৰিন্টৰ পিছত পুলিশ থানাত যোৱাৰ পিছত এইটো সংগঠিত হোৱা বুলি কোৱা হৈছে এই ক্ষেত্ৰত হয়তো দলীয় প্ৰতিনিধি হিচাপে আৰু গোটেই বিষয়টো তদন্তৰ অধীনত থকা বাবে মই ক'ব নোৱাৰিম কিন্তু এটা কথা ঠিক যেহেতু এই সিস্টেমটো যেটো আমাৰ গাঙ্গুলি ডাঙৰীয়াই কৈ আছে প্ল্যান বিৰ কথা কৈছিলে প্ল্যান বিৰ এটা কথা আমি ফলো কৰি আছো যে কোৱেশ্চন পেপাৰখন লিক যাতে নহয় তাৰে ক্ষেত্ৰত গোটেইখিনি কৰাৰ পিছত থানাত যায় আৰু সেই কাৰণে CID ৰাতত দিয়া হৈছে যেহেতু এতিয়া গোটেই থানাত হৈছে আপুনি আছে গতে থানাৰ পৰা কবাত লিক হৈছে নেকি বা কেনেকুৱা হৈছে এই বিষয়টো এক প্ৰকাৰ থানাৰ পৰা লিক হৈছে নেকি বা শিক্ষা বিভাগে ইৰ বিভাগলৈ দায়িত্বটো ঠেলিছে নেকি নহয় মই এইটো বিষয় ক'ব যোৱা নাই মই শিক্ষামন্ত্ৰী গৰাকীয়ে 2017 চনত শেহতীয়াটো পেপাৰ লিক হৈছিল বুলি কৈছে আৰু 2006 চনত শেহতীয়াকৈ পেপাৰ লিক হৈছে গতিকে অসমত পেপাৰ লিক নহয় বা সেবাই কাম ভাল কৰি আছে বুলি তেওঁ এক ধাৰণা দিব চেষ্টা কৰি আছে মই আপোনাৰ ওচৰলৈ আহিম মই ডক্টৰ নিহাৰ ৰঞ্জন কলিতা আপোনাৰ ওচৰলৈ যাম CBSE আৰু সেবাৰ মাজত যদি পাৰ্থক্যৰ কথা ক'বলৈ যোৱা যায় CBSE টো 2018 চনত পেপাৰ লিক হৈছিল প্ৰথম কথা হৈছে গাঙ্গুলি ডাঙৰীয়াই ক'লে মাল্টিপল সেট অফ কোৱেশ্চন পেপাৰছ আছে CBSE প্ৰথমটো আৰু তেওঁ দ্বিতীয়টো ক'লে আৰু দ্বিতীয়টো কথা হৈছে টেকনলজি ব্যৱহাৰ মই তেওঁ খুদিম টেকনলজি ব্যৱহাৰ কেনে ধৰণে কৰা হয় প্ৰতিখন প্ৰশ্ন কাকতত QR কোড সংলগ্ন কৰা হয় আৰু তাৰ পিছত যি প্ল্যান বিৰ কথা ক'লে প্ল্যান বি মজুত থাকে তেওঁলোকৰ হাতত কোৱেশ্চন পেপাৰ আৰু যদিহে কেনেবাকৈ পেপাৰ লিক হয় অতি কম সময়ৰ ভিতৰত এনক্ৰিপ্টেড প্ৰক্ৰিয়াৰ যোগেদি পৰীক্ষা কেন্দ্ৰবোৰলৈ সেই প্ল্যান বিৰ প্ৰশ্ন কাকতবোৰ প্ৰেৰণ কৰা তেওঁলোকৰ হাতত পৰিস্থিতি আছে তেওঁলোকৰ হাতত টেকনলজি আছে আৰু তাৰ সমান্তৰালকৈ তেওঁলোকৰ যি সাইবাৰ সেল সেই সাইবাৰ সেল যথেষ্ট সক্ৰিয় আৰু সেবাৰে এই যিকিটা সংস্কাৰৰ এই যিকিটা নিয়ম এই যিকিটা প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া এটা প্ৰক্ৰিয়া অৱলম্বন কৰা নাই আপুনি কেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেবাৰ বিষয়ে প্ৰথম কথা হ'ল যে সেবাৰ তত্ত্বাৱধানত পতা আমাৰ পৰীক্ষা বা কাউন্সিলৰ তত্ত্বাৱধানত পতা আমাৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ যিটো বৰ্তমানৰ অৱস্থা তাত কেৱল প্ৰশ্ন কাকতখন ফাদিল হৈছে আৰু ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট মানসিক কষ্ট পাইছে সেপা মানসিক এটা
মানে বিষম পৰিস্থিতি হৈছে কথাটো ঠিক তাতেই নাই কথাটো হৈছে যে ইয়ে আমাৰ অসমৰ দুটা স্বতন্ত্ৰ শিক্ষা প্ৰতিষ্ঠানৰ ওপৰত মানুহৰ যি বিশ্বাস যি আস্থা হেয়া সকলোলৈকে মানে কাললৈকে হেৰুৱাৰ উপক্ৰম হৈছে আৰু এয়া আমাৰ বাবে একেবাৰে অতীব দুখ লগা কথা যি সময়ত হয়তো 20 বছৰ আগতে আমি CBSE কি হয়তো গাঁৱে ভূঞে গমেই পোৱা নাছিল এতিয়া মন কৰক আপুনি খুদা প্ৰশ্নকেইটা আটাই হৈছে যে CBSE লগত আমি তুলনা কেনেকৈ কৰিছো আমাৰ শিক্ষা ব্যৱস্থাটোক মানে কিন্তু CBSE কিবা যদি বেষ্ট প্ৰেক্টিস আছে সেই সমূহ এডপ্ট কৰাৰ আমাৰ আপত্তি কি থাকিব লাগে মই কথা কৈছো যে আমাৰ যি অনুষ্ঠান দুটাৰ যিটো গ্ৰহণযোগ্যতা তাৰ মানে কৰবাত এই অনুষ্ঠান দুটাই শিক্ষাৰ ক্ষেত্ৰত আমি যিমানেই নিশ্চয় কোৱা নতুন ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ কথা কওঁ বা আমি গুণোৎসৱৰ কথা কওঁ বা অলপ আগতে মহন্ত ডাঙৰীয়া কোৱাৰ দৰে শিক্ষক নিযুক্তিৰ কথা কওঁ এই আটাইবোৰে নিখাৰ হৈ পৰিব কোনো অন্তঃসাৰ শূন্য হৈ পৰিব যদিহে পৰীক্ষা ব্যৱস্থাটো আমি সুন্দৰ কৰিব নোৱাৰো এটা ঘটনা হ'ল এই পৰীক্ষা ব্যৱস্থাটো আমি সুন্দৰ কিয় কৰিব পৰা নাই অলপ আগতে গাঙ্গুলী ডাঙৰীয়াই টেকনলজিৰ কথা কৈছে যে হাউ উই ক্যান ইউজ দ্য টেকনলজি ফৰ দ্য বেটাৰমেন্ট অফ দ্য সিস্টেম কিন্তু সেই সময়ত মোৰ মনলৈ অহা কথাটো আছিল যে হাউ টেকনলজি equipped with a dirty minds can lead to this sort of situation অৰ্থাৎ মই হেতুৱে কৈছো ডক্টৰ কলিতা সকলোৰ হাতত স্মাৰ্টফোন আছে ইন্টাৰনেট আছে গতিকে সকলোৰ হাতত আছে দুষ্ট চক্ৰই তেনে ধৰণে এখন কোৱেশ্চন পেপাৰ যদি তেওঁৰ হাতলৈ আছে ফটো উঠাই সেই কোৱেশ্চন পেপাৰ ভাইৰেল কৰিব পাৰে আমি প্ৰতিহত কৰিব লাগিব টেকনলজি ব্যৱহাৰৰ যোগেদি মই ইয়াত আৰু তাৰ কাৰণে সদিচ্ছা লাগিব নহয় জানো নহয় পাৰ্থ মই ইয়াত এটা কথা সংযোগ কৰিব বিচাৰিছো যে হয় এজন শিক্ষক হিচাপে আনো জানো যে পৰীক্ষা হলত এজন ছাত্ৰই নকল কৰিব পাৰে কিছুমান এনেকুৱা ট্ৰিক্স ল'ব পাৰে যাৰ ফলত কি কেনেকেনো নপঢ়াকৈ পাছ কৰে তাৰ ব্যৱস্থা কৰিব পাৰে কিন্তু এই যেটো প্ৰশ্ন লিক হৈছে এই অকল কিন্তু সেই পৰীক্ষাৰ্থী নহয় এই সকল কৰবাত আমাতকৈ পৰীক্ষাৰ্থীৰ উচ্চ স্তৰত থকা এটা শ্ৰেণী হয়তো কৰবাত তেখেত আপোনালোকে কৈছে থানাৰ কথা কৈছে প্ৰিন্টিং প্ৰেছৰ কথা ওলাইছে প্ৰশ্ন কাকত ইফালৰ পৰা হিফাললৈ নিয়াৰ কথা ওলাইছে অৰ্থাৎ এওঁলোকৰ মানসিকতা এনেকুৱা মানে এটা নৈতিক স্খলন তেওঁলোকৰ এনেকুৱা পৰ্যায়লৈ হৈছে যে তেখেতসকল আসলতে মানুহ মৰাৰেই সম পৰ্যায়ৰ হয় আপুনি চিন্তা কৰক এক ষড়যন্ত্ৰ কাৰণ মই প্ৰশ্ন কাকত লিক হৈছে তাৰপিছত গোটেই প্ৰশ্ন কাকতখন তেওঁলোকে হাতেৰে লিখিছে যাতে ধৰা নপৰে গতিকে এটা প্ৰি প্লেন ষড়যন্ত্ৰ হ'বই লাগিব মই জাভেদৰ ওচৰলৈ যাম জাভেদ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ জাভেদ আপুনি কেনেকৈ বিশ্লেষণ কৰে সমগ্ৰ বিষয়টো বা চৰকাৰৰ ভূমিকা কেনে শিক্ষামন্ত্ৰীগৰাকীৰ ভূমিকা কেনে হ'ব লাগিছিল সমগ্ৰ প্ৰক্ৰিয়াটো প্ৰথম কথা হৈছে যি আমি জাতি মাটি ভেটি ৰক্ষাৰ কথা কওঁ যেতিয়ালৈকে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক এক সুস্থিৰ পৰিৱেশ দিব নোৱাৰিম যি পৰিবেশৰ যোগেদি তেওঁ নিৰ্ভয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে হতাশগ্ৰস্ত নহয় পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে তেতিয়ালৈকে এইবোৰ কথাৰ কোনো মূল্যই নাথাকিব তেনে ক্ষেত্ৰত এগৰাকী ছাত্ৰ হিচাপে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ হিচাপে কেনেকৈ পৰ্যালোচনা কৰে সমগ্ৰ বিষয়টো মানে প্ৰথম প্ৰশ্নটো হ'ল যে লিকেজ ক'ত হৈছে প্ৰথম আমাক লাগে যে এই লিক হোৱাৰ কাৰণটো কি তাত আমাৰ যেতিয়া মানে আপোনাৰ বৰ্ডৰ পৰা বুজাই দিয়ে যে 4খন 5খন পেপাৰ সেট কৰা হয় তাৰ পিছত প্ৰিন্টিংত পঠিওৱা হয় তাৰে এখন পেপাৰ তেওঁলোকে বনায় গোপন কিন্তু হেতু মানে গোপন থাকে যে অকল তেওঁলোকে গম পায় তাৰ পিছত সেই প্ৰশ্ন কাকতটো পুৰা টাইট সিল কৰি পেলাই পুলিশ ষ্টেচনলৈ পঠিয়াই দিয়া হয় আৰু সেই ৰাতিপুৱা ভাগত পুলিশ ষ্টেচনৰ পৰা আহি পেলাই স্কুলখন পায় যে এজন প্ৰধান শিক্ষকে যেটো সেন্টাৰ তাৰে সেন্টাৰলৈ আনি পেলাই এই প্ৰশ্ন কাকতখন খোলে তো খুলনতে এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে বিভাগীয় কৰ্তৃপক্ষই লিক কৰিছে নে পুলিশ ষ্টেচনৰ মানুহে লিক কৰিছে ইয়াৰ দুখ তুমি কাক দিম বহুত কথা আছে মন কৰিব যদি পুলিশ ষ্টেচনত পেপাৰখন লিক হৈছে সেই এনভেলপটোৰ পৰা গাঙ্গুলী ডাঙৰীয়া কৰা বাকচটোৰ পৰা পেপাৰখন উলিয়াই আনা হৈছে সেন্টাৰ সুপাৰিনটেণ্ডেণ্টে যদি সেই বাকচটো কিয় সংগ্ৰহ কৰিলে তেওঁ চাব লাগিছিল বাকচটো চাব লাগিছিল নহয় প্ৰথম প্ৰশ্ন হেতু মানে এতিয়া আপুনি দুখ কাক দিব যদি এতিয়া যোৱাকালিৰ কেছটোলৈ চাওক নিশা 12টা বজাত যে সেবাই জাননী জাৰি কৰিছে যে কাইলৈ পৰীক্ষাটো বাতিল হ'ব মানে ৰাতিয়ে ওলাল তো পুলিশ ষ্টেচনো পোৱা নাছিল তেতিয়া হলে ৰাতি যেতিয়া ওলাল মানে এইটো কেৱল এইটোৱে নহয় আপুনি যদি ইয়াৰ আগত আমি যদি কেমিষ্ট্ৰি পৰীক্ষা চালো তাৰেতো আগদিনাই গোটেই পেপাৰখন ওলাই আছে হাতে লিখা তেওঁলোকে কৈছে যে যেতিয়া ষ্ট্ৰং ৰুমৰ ভিতৰত এটা মানুহে নিৰীক্ষণ কৰিবলৈ সোমায় তাতে কোনো মোবাইল নিবলৈ দিয়া নহয় কোনো কেমেৰা নিবলৈ দিয়া নহয় তেতিয়াহ'লে এজন মানুহে হাতে লিখি থাকিবলৈ ইমান সময় কেনেকৈ পালে তাত তো নিশ্চয় তেওঁলোকৰ পৰিকল্পিত ষড়যন্ত্ৰ জড়িত হৈ থাকিব পাৰে সেইটোৱে ইয়াত আপোনাৰ আৰু এটা বস্তু চাওক যে এটা ষ্টুডেণ্টে 10 বছৰ 12 বছৰ পঢ়ি মেট্ৰিক দিয়ে কাৰণ আজিকালি স্কুলত 10 বছৰ পঢ়ে ইংৰাজী মাধ্যমৰ স্কুলবিলাকো সেৱাৰ আণ্ডাৰত আছে তাতে 12 বছৰ পঢ়ে 10 বছৰ 12 বছৰৰ পিছত সিহঁতে এটা ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি থাকে আৰু এই ৰিজাল্টত তেওঁলোক কিমান চোকা
কিমান পার্সেন্টেজ পাব কোনখন কলেজত জীৱনৰ প্ৰথমটো গুৰুত্বপূৰ্ণ পৰীক্ষা আৰু মানে হেটা গোটেই জীৱনৰ মানে প্ৰথম পৰীক্ষাটোৰ ওপৰত বহুত বস্তু নিৰ্ভৰ কৰি থাকে আৰু এই নিৰ্ভৰটোৰ ওপৰত কেৱল মানসিক আৰু শাৰীৰিক নহয় আপুনি যদি চাই যে এটা ল'ৰা যদি শাৰীৰিকভাৱে অসুস্থ হৈ আছে সি যদি পৰীক্ষাটো দিব নোৱাৰিলে তাৰ গোটেই 10টা বছৰ এনেই গ'ল তাৰ কাৰণে তো আৰু এটা এক্সাম পতাটো মানে সিস্টেম এটা নাই তো তাৰ কাৰণে আমি যদি নতুন শিক্ষা নীতি যেটো আহিছে তো নতুন শিক্ষা নীতি মতে আমি যদি মাহিলি এটা পৰীক্ষা পাতিব পাৰো যে এটা গুৰু পৰীক্ষাৰ ওপৰত যদি আমি নিৰ্ভৰ কৰিব নালাগে এই সিস্টেমটো কৰিলে ভাল হ'ব নেকি আমাৰ সেই সিস্টেমটো কৰিলে ভাল হ'ব নেকি গুৰুত্বপূৰ্ণ এক পৰামৰ্শ নতুন শিক্ষানীতিৰ সেই সিস্টেমৰ কথা কোৱা হৈছে আৰু বিভিন্ন সময়ত আমাৰ যি মেট্ৰিক পৰীক্ষাত বা হাই ছেকেণ্ডাৰী পৰীক্ষাত যি ৰেংকিং ব্যৱস্থা আছিল সেই ৰেংকিং ব্যৱস্থাৰ আতৰুৱা বহুতে পোষকতা কৰে কিন্তু সেই অন্য বিষয় কিন্তু আমাৰ মূল কথাটো হৈছে আমাৰ যি পৰীক্ষা পদ্ধতি বিশেষকৈ দশমৰ দ্বাদশ শ্ৰেণী সেই পৰীক্ষা পদ্ধতি সম্পূৰ্ণ নিকা হ'ব লাগে সম্পূৰ্ণ লিক প্ৰুফ হ'ব লাগে মই পুনে পুনে আকৌ অশোক গাংগুলীৰ ওচৰলৈ যাম Mr. Ganguly, my question to you is we are talking about the use of technology. Dr. Kolita, who is a professor of economics in Assam, he says technology has been misused. We have smartphones. By a click of the smartphone, we can leak a question paper. But how to use the technology so that we can make the entire system leak-proof? See, we must. Technology can be misused, but technology can be better used also. And we must understand that we are now living in an era of technology. We cannot escape. Let us make the best use of the technology. For example, what in the CBSE is now doing, that they are using an apps. When the question paper is being sent to the banks or to the storage, then at that very moment, it has been put into the apps through the use of technology. That is number one step. Number two, when this question paper was sent to the examination center, on that very day, before opening the envelopes, it has been again put use of the technology and put into the apps. Everything is in control. And then after opening the envelopes, of course, with the signature of the three important persons, in their presence, the envelope is opened. Then again it has been put into the apps. That is one way of using the technology. Number two, that's a very important, that why we are giving in the offline examination, why we are not using the benefit of the online also. Why we cannot send, the plan B I was talking, that why we cannot send another set of question papers in an encrypted version to the examination center. If the original question paper was leaked, fine, then we can continue with the examination with this encrypted version, provided our examination center, our center superintendent, our teachers are aware of this use of the new system of conducting the examination. My concern is only that we cannot conduct examination now today with a 20th century mindset. We have to change ourselves. We have to use the technology. We have to change our mindset. Probably there will be a time, sir. There will be a time. No, probably there will be a time when the question papers will be distributed. There will be a time we need to change, right, sir? But I am saying there will be a time where the question papers will be distributed through tablets, and the question papers would be given to the students just prior to the start of the examination. There will be a time probably. But my question too is, as I said in the introduction, Assam can always adopt the best practices across the country. Can't we have a platform? Can't we have a platform where the boards across the country they can share their ideas, exchange their ideas, and get to know the best practices in other places, and CBSE can take the leading role in the formation of this entire platform? That's a very, very good question. I must appreciate your saying. I think we need to have a trend-setter board. CBSE must come out with a trend-setting mindset and must put up these best practices in their system, and through COPSE or through other modes. COPSE is a Council of Boards for School Education. It's a consortium of all the educational boards in India. We can share these best practices. We must know how the other boards are doing to control this, the credibility and the validity and reliability of the board's examination. Unless and until we share and we care ourselves, we cannot solve the problems also. It is very important that why a particular state the examination paper are to be leaked, because it is the students, our students, who will be the sufferer, and they will not be in a position to go further, because now the students have to wait for another month or so to reappear in the same examination system. So if our plan B is ready, I will prefer that another next 10 days time, this examination
this particular general science examination in the class 10 must be conducted within 10 days. We should have that, must build up that competency. We must have that confidence. That let us conduct this examination with all integrity and honesty in another 10 days time frame. And let the students should not wait for another month or so. I think the uncertainty must not be there. But sir, unfortunately, Assam is holding this science examination on March 30. That is almost today's March 13. That is almost 17 days. That is almost 17 days from now. So it is proven the plan B was not there with SEBA. Yeah. You said you are talking about a plan B through which we can send the encrypted version of the question papers just before the examination. But the government of Assam is organizing the science examination 17 days from now. This says the entire story of the Secondary Education Board of Assam. I'll come to you again, sir. Okay. মই আপোনাৰ প্ৰতিক্ৰিয়া বিচাৰিম। প্ৰথম কথা এটা কথা হৈছিলে যে উইদিন 10 ডেজৰ ভিতৰত যেটো পেপাৰখন লিক হৈছে সেইটোৰ ওপৰত পৰীক্ষাটো হ'ব লাগে। 10 ডেজ তো দুটা কথা হয়, এটা হয় যিদিনা গোটেই কাৰিকুলামটোৰ পৰীক্ষা যিমান দিনলৈকে আছে তাৰ পৰা ক্যালকুলেট কৰি 10 ডেজ, যিদিনা লিক হৈছে তাৰ পৰা ক্যালকুলেট কৰি 10 ডেজ। যেন হওক যিমান সোনকালে পাৰি 12 পৰা 10 ডেজ তো মাৰ্চ 22 হয়। নহয়, মই কৈছো কি এতিয়া মাৰ্চৰ আজি ধৰকচোন ইংৰাজী সায়েন্সৰ পেপাৰখন আছিল, তাৰ মানে গোটেই পৰীক্ষাৰ 10 ডেজৰ পিছত মাৰ্চৰ 20 তাৰিখে পৰীক্ষা শেষ হ'ব, 30 তাৰিখে পৰীক্ষাটো পাতিছে সায়েন্সৰ। তাকে কৈছো তাতকৈ কম দিনত হ'ব লাগে, সেইটো আমি কৈছো তাতকৈ বেষ্ট প্ৰেক্টিছ হওক। গতিকে এটা কথা ঠিক 30 তাৰিখে পৰীক্ষাখন অনুষ্ঠিত হ'ব। দ্বিতীয় কথাটো যেটো কৈছিলে যে প্ল্যান বিৰ কথাটো, মই এটা কথা কওঁ, তেখেতে ঠিকই কৈছিল চেঞ্জ ইজ দ্য পাৰ্মানেণ্ট, অৰ্থাৎ আমি সময়ৰ লগত পৰিৱৰ্তন হ'ব লাগিব। আমি যেতিয়া পৰীক্ষা দিছিলোঁ তেতিয়া এক্সপ্লেনেটিভ আছিল, অৰ্থাৎ ব্যাখ্যামূলক কুৱেশ্যনবিলাক বেছি আছিল। আজি যদি চাই এইবাৰ এই সেবাই আপুনি সাবজেক্টিভ এণ্ড অবজেক্টিভ কৰিছে। ইনফেক্ট এনেকুৱা সিদ্ধান্ত ল'বলৈ গৈ আছে যে অনাগত সময়ত আমি OMR সিটৰ জৰিয়তে পৰীক্ষা ল'ব পাৰো নেকি, তেনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। হয়, মানুহৰ মাজত যেতিয়া এনেকুৱা ধৰণৰ ঘটনা বিক্ষিপ্ত ঘটনা হয় তেতিয়া মানুহৰ মাজত সেৱাৰ ওপৰত ক্ৰেডিটেবিলিটিৰ ওপৰত কুৱেশ্যন আহে, কিন্তু এইটো কথাও হয়, মই এইটোক সাবষ্টেন্সিয়েট বা সেৱাৰ ভুল দোষ ক'ব যোৱা নাই। এনেকুৱা হৈ আছে যে সেবাই যেতিয়া কুৱেশ্যন মানে পৰীক্ষা পাতাৰ ক্ষেত্ৰত আমি দেখিছো টেটৰ যেতিয়া এক্সাম সেইটো কিন্তু সকলমে চলাই আছে, গ্ৰেড 3 এণ্ড গ্ৰেড 4ৰ পৰীক্ষাও সকলমে চলাই আছে। মই কৈছো কি য'ত এনেকুৱা ধৰণৰ ঘটনা হৈছে তাত কঠোৰ তদন্তৰ জৰিয়তে ওলাই কঠোৰ ব্যৱস্থা কি হ'ব, যিজন দায়ী তেওঁক ধৰিব লাগে, তৎক্ষণাৎ তেওঁক ধৰিব লাগে, তেওঁক শাস্তি দিব লাগে, দৃষ্টান্তমূলক শাস্তি দিব লাগে। কিন্তু আমি সিস্টেমটোৰ কথা কৈ আছো, সিস্টেমটো যদি লুফল প্লাগ ইন নকৰে এই সমস্যাটোৰ সমাধান নহ'ব। আৰু এটা এই সমস্যাটোৰ সমাধানৰ ক্ষেত্ৰত আৰু এটা মই কথা উনুকিয়াব লাগিব, যিখিনি ছাত্ৰ ছাত্ৰী বা অভিভাৱক অভিভাৱিকাই চাই আছে যে আজি প্ৰথম যেতিয়া হৈছিল ইংৰাজী পেপাৰখনক লৈ এটা তেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল, তাৰ মানে 1 ঘণ্টাৰ পিছত ছাত্ৰজন ওলাই যোৱাৰ পিছত মোবাইলত এখন ভাইৰেল হোৱা বুলি। তাৰে ক্ষেত্ৰত চৰকাৰে কি কৰিছে, যিহেতু সেবা এটা স্বতন্ত্ৰ সংস্থা, সেবা আৰু চৰকাৰে এনেকুৱা ধৰণৰ চিন্তা চৰ্চা এটা আৰম্ভ কৰিছে, কোনোবাই যদি 1 ঘণ্টাৰ ভিতৰত কুৱেশ্যন পেপাৰখন সাবমিট কৰিব খোজে কৰিব পাৰে, কিন্তু তেওঁক আমি লৈ যাব নোৱাৰিব। নহয়, কুৱেশ্যন দুটা কথা আহে তাত, অপশ্যন এ কুৱেশ্যন পেপাৰখন লৈ যাব যদি দিয়াও হয় তেওঁ হয়তো 3 ঘণ্টা তাতে নাৰাখি ক'বাত আছুতীয়াকৈ ৰাখিব পাৰি নেকি, চিন্তা চৰ্চা কৰি আছে। কিন্তু এই যি ভুৱা বাতৰি ওলাই পেপাৰ লিকৰ এইখিনি প্ৰতিহত কৰাৰ এটা অন্যতম উপায় আছে, এটা সক্ৰিয় চাইবাৰ সেল, যিটো চাইবাৰ সেল CBSE আছে, যি চাইবাৰ সেল কেৰালা বৰ্ডৰ আছে। মই এটা বিৰতি ল'ব লাগিব, চাইবাৰ সেল কি অশোক গাংগুলীৰ পৰা আমি জানিম, কিন্তু মই এটা বিৰতি ল'ব লাগিব, আলোচনা আগবঢ়াই লৈ যাম, শীঘ্ৰে ঘূৰি আহিম।